নমস্কাৰ, প্ৰথম সংবাদৰ সৈতে ষ্টুডিঅত প্ৰভা মহন্ত। আৰম্ভণিতে জনাব বিচাৰিছো এক ভয়ানক পথ দুৰ্ঘটনাৰ খবৰ। মৰিগাঁৱৰ মৈৰাবাৰী বজাৰ সংঘটিত হৈছে এক ভয়ানক পথ দুৰ্ঘটনা। তীব্ৰবেগী ট্ৰাকৰ খুন্দাত নিহত হৈছে পাঁচজন লোক। দুৰ্ঘটনাত তিনিজন থিতাতে নিহত হোৱাৰ বিপৰীতে চিকিৎসালয়ত মৃত্যু হৈছে দুজন লোকৰ। নিহত লোককেইজন হৈছে উছমান আলী, ৱাহিদুৰ ৰহমান, মজিবুৰ ৰহমান, নেকিবুৰ ৰহমান আৰু জয়নাল আব্দিন। লোককেইজনে বজাৰ কৰিবলৈ অহাৰ সময়তে লাহৰিঘাটৰ পৰা মৈৰাবাৰী অভিমুখে তীব্ৰবেগী ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই মহতিয়াই নিয়ে লোককেইজনক। মৃত্যুদুৰূপী ট্ৰাকখনৰ নম্বৰ হৈছে AA02E6266। দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীৰ পৰা পলায়নৰ চেষ্টা কৰিছিল চালকজনে। অৱশ্যে চালকজনক কৰায়ত্ব কৰি মৈৰাবাৰী আৰক্ষীক গতাই দিয়ে ৰাইজে। আৰু ইফালে আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখন। আৰু এই মুহূৰ্তত আন এক খবৰ।